চাউল লব, চাউল 1 টকা কেজি চাউল, চাউল লব নেকি 1 টকা কেজি, মাত্র 1 টকা কেজি চাউল দিয়া হব আপোনালোকক। তো বন্ধুসকল আহি গল মানে আমাৰ বাবে জনসাধাৰণৰ কাৰণে কিন্তু এটা বিগ বিগ ব্রেকিং নিউজ অর্থাৎ গুড নিউজ বুলি কব পাৰি, কিয়নো এতিয়াৰ পৰা আপোনালোকে পাই যাব 1 টকা কেজি চাউল। হয় বন্ধুসকল, কথাটো কিন্তু সম্পূৰ্ণ হসা, আপুনি ভাবিব পাৰে যে মই মিছা বুলি কৈ আছো, কিন্তু নহয়, এই কথাটো সম্পূৰ্ণ হসা, 1 টকা কেজি দিয়া হব চাউল। আৰু যিসকল চাহ বাগিচাত কৰ্মী আছে তেওঁলোকক কিন্তু একদম ফ্রি চাউল দিয়া হব প্রতি মাহতে। তো বন্ধুসকল এতিয়া আপোনালোকে ভাবিব পাৰে যে মই পাগলৰ দৰে হয়তো বকি আছো, এইটো মিছাও হ'ব পাৰে, কিন্তু নহয় বন্ধু, কথাটো কিন্তু সম্পূৰ্ণ সঁচা। যোৱা মঙলবাৰে আমাৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে এই বিষয়ে মানে ঘোষণা কৰিছে। তো বন্ধুসকল এতিয়া মানে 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 যদি মই আপোনালোকক জাষ্ট এই কথাখিনি কৈ গুচি যাওঁ, তেনেহ'লে হয়তো আপোনালোকে ভাবিব পাৰে যে মিছা বা মিছা বুলি ভাবিব পাৰে। তো হিমন্ত বিশ্ব শৰ্মা ছাৰে কি ক'লে যোৱা মঙলবাৰে এই বিষয় লৈ আপোনালোকে অলপ চাই লওক। অহা 1 মাৰ্চৰ পৰা আমি বাজেটত ঘোষণা কৰা অনুযায়ী অন্ন আঁচনিখন আৰম্ভ কৰিব খুজিছোঁ। এই অন্ন আঁচনিৰ অধীনত NFSত 3 টকা মূল্যত চাউল পোৱা পৰিয়ালসকলে 1 টকা মূল্যত চাউল পাব, আৰু চাহ বাগিচাৰ শ্ৰমিকসকলে বিনামূল্যে এই চাউলটো লাভ কৰা আৰম্ভ কৰিব। আজি সেই সম্পৰ্কে আলোচনা কৰিবলৈ অসমৰ গাঁও পঞ্চায়ত সমবায় সমিতিসমূহৰ লগত আমি এখন আলোচনাত মিলিত হলোঁ। তো বন্ধুসকল এতিয়া নিশ্চয় আপোনালোকৰ ক্লিয়াৰ হৈ গ'ল যে মাৰ্চ মাহৰ প্ৰথমৰ পৰাই কিন্তু হিমন্ত বিশ্ব শৰ্মা ছাৰে যিটো ঘোষণা কৰিছে, মাৰ্চ মাহৰ প্ৰথমৰ পৰাই কিন্তু যিসকল ব্যক্তিয়ে 3 টকা কেজি চাউল পাই আছিল সেইসকলে 1 টকা কেজিতে এতিয়া চাউল পাব, আৰু আমাৰ যিসকল চাহ বাগিচাৰ কৰ্মী আছে তেওঁলোকে জাষ্ট বিনামূল্যতে চাউল লাভ কৰিব। তো বন্ধুসকল এটা মানে বিগ ব্ৰেকিং নিউজ আৰু গুড নিউজ বুলিও ক'ব পাৰি। এতিয়া কিমান কাৰ্যকৰী হ'ব সেইটো হ'ল আমাৰ চৰকাৰৰ কথা, যে চৰকাৰৰ নিউজ মানে কৈছে সেইটোহে মানে যি কৈছে মই তাকে কৈ দিলোঁ আপোনালোকক। তো এতিয়া চৰকাৰে কিমান কাৰ্যকৰী কৰে সেইটো হ'ল চৰকাৰৰ কথা, মই জাষ্ট আপোনালোকক নিউজটো দিলোঁ। তো বন্ধুসকল আপোনালোকৰ যদি এই নিউজটো ভাল লাগে তেনেহ'লে আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়ক, আৰু মানে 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 বন্ধুসকল ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, কিয়নো বন্ধুসকল আপোনালোকৰ কাৰণে মই এনেকুৱা ভিডিঅ' সদায় সদায় লৈ আহি থাকোঁ। আৰু লগতে বন্ধু এতিয়ালৈকে যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো বন্ধুসকল আপোনালোকৰ কাৰণে মই প্ৰতিদিন এনেকুৱা হেল্পফুল ভিডিঅ' লৈ আহি থাকোঁ। আৰু ছাবস্ক্রাইব কৰাৰ লগত কাকত দেখিব এটা বেলকনটা ওলাই আছে সেইটো দবাই দিব, তেনেহলে কি হ'ব মই যেতিয়া নতুন নতুন ভিডিও লৈ আহিম তেতিয়া আপুনি পাই যাব সকলোৰ আগতে। তো বন্ধুসকল আজিলৈ ইমানে, আকৌ লগ পাম নতুন ভিডিও লৈ, তেতিয়ালৈ জয় অসম।